হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? মই নীনামণি চুতীয়া স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটা তেনেই সহজ হেণ্ড এম্ব্ৰইডাৰী ডিজাইন। আশা কৰিছোঁ খুব কম সময়ৰ ভিতৰত বনাবলৈ চেষ্টা কৰা এই ভিডিঅ'টো আপোনালোকৰ কামত আহিব। গতিকে ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োচোন বলক। ভিডিঅ'টি চাই যদি ভাল পালে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই দিয়া প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। থেংক ইউ।